জন্তুৰ ভিতৰত হাতী আটাইতকৈ ডাঙৰ আৰু গম্ভীৰ স্বভাৱৰ। ভাৰত, শ্ৰীলংকা আৰু ব্ৰহ্মদেশল হাতী প্ৰধান অঞ্চল। ইয়াৰ উপৰিও হাতী মালয় উপদ্বীপ, থাইলেণ্ড, কুচিন, চীন, সুমাত্রা আৰু বৰ্ণিয় দ্বীপসমূহত পোৱা যায়। মুঠতে দক্ষিণ পূব এছিয়াকে হাতীৰ সম্ভাৱনীয় বাসস্থান বুলি ধৰা হয়, যদিও আফ্ৰিকাতো এক বৃহৎ সংখ্যক হাতী পোৱা যায়। হাতীৰ বুদ্ধিমত্তা আৰু স্মৃতিশক্তি অতি প্ৰখৰ। হাতীৰ দেহৰ ছালখন ডাঠ যদিও অত্যন্ত সংবেদনশীল। হাতীৰ নিতম্ব আৰু কটি দেহৰ ছাল আটাইতকৈ বেছি ডাঠ। হাতীৰ দৃষ্টিশক্তি তীক্ষ্ণ। হাতীৰ ডিঙিটো চুটি হোৱা বাবে মূৰটো ইফাল ইফাল কৰি পিছফালৰ বস্তু চাব নোৱাৰে বাবে হাতীৰ জ্ঞান শক্তি আৰু শ্ৰৱণ শক্তি অত্যন্ত প্ৰখৰ। অগতানুগতিক কোনো শব্দ বা চিঞৰ বাখৰ শুনিলে হাতী সাধাৰণতে সচকিত হৈ উঠে আৰু হুৰেৰে খুব জোৰেৰে বতাহ বাহিৰ কৰি এক শব্দৰ সৃষ্টি কৰে। ইয়াকে আমি হাতীৰ ডেদাউৰি বুলি কওঁ। হাতীয়ে আক্ৰমণৰ সময়তো এক তীক্ষ্ণ ধ্বনিৰে ডেদাউৰি পাৰে। ভাৰতীয় হাতীৰ আগঠেঙত পাঁচটা আৰু পাছঠেঙত চাৰিটা চিকমিকাই থকা ঘোঁৰাৰ নিচিনা নখ থাকে। হাতীয়ে খোজহে কাঢ়ে, ঘোঁৰাৰ দৰে দৌৰিব নোৱাৰে। হাতীয়ে সুদক্ষতাৰে সাঁতুৰিবও পাৰে। হাতীৰ শৰীৰটো অনবৰতে সক্ৰিয় হৈ থাকে। হাতীয়ে ঘণ্টা জুৰি থিয় হৈ থকাৰ সময়ত বিৰাট আকাৰৰ ওজনৰ শৰীৰটো এবাৰ আগফালে এবাৰ পিছফালে কেন্দ্ৰীভূত কৰি থাকে। ইয়াকে আমি হাতীৰ হেন্দুলনি বুলি কওঁ। দেখাত হাতীৰ শৰীৰটো শান্ত অৱস্থাতেই থাকে, যদিও হাতীৰ শুঁৰৰ আগটো, কাণ আৰু নেজডাল অনবৰতে লৰচৰ কৰি থাকে। শুঁৰডালৰ শেষৰ অংশটো লৰচৰ কৰি থকাৰ বাবে শুঁৰৰ মূৰটো বেছি সক্ৰিয় হৈ থাকে। হাতীৰ নেজডাল আটাইতকৈ বেছি সক্ৰিয়। হাতীয়ে অনবৰতে কাণ দুখন লৰাই থাকে। এনে কাৰ্যৰ বাবে হাতীৰ স্নায়ুবিক অনুভূতি অধিক প্ৰখৰ বুলি ধৰা হয়। হাতীয়ে প্ৰায় থিয় হৈয়ে থাকে। অতি কম সময়ৰ বাবেহে ৰাতিৰ বেলা একাটি হৈ বহে। হাতীয়ে দিনত কেতিয়াও নবহে। হাতীয়ে কেতিয়াবাহে কম সময়ৰ বাবে শুৱে। অৱশ্যে সময় সুযোগ পালে হাতীয়ে বিশেষকৈ ৰাতি 11 বজাৰ পৰা ৰাতিপুৱা 4 বজাৰ মাজৰ সময়ছোৱাত শোৱাৰ চেষ্টা কৰে। সাধাৰণতে হাতীয়ে থিয় অৱস্থাতেই কলমতিয়াই থাকে। এনে সময়ছোৱাত হাতীৰ মূৰ আৰু শুঁৰডাল অলৰ ওচৰৰ অৱস্থাত থাকে আৰু শুঁৰৰ আগটো শান্ত হৈ মাটিত পৰি থাকে। হাতীৰ প্ৰধান লক্ষণবোৰ হ'ল যেনে মজলীয়া উচ্চতা, বহল বুকু, ঘৰিয়ালৰ দৰে সুতুৰা সুতুৰ ছাল, প্ৰকাণ্ড মূৰ, বহল কপাল, সুবৃহৎ কাণ আৰু উজ্জ্বল চকু। হাতীৰ শুঁৰডাল যথেষ্ট দীঘল। শুঁৰডালৰ গুৰিফালে বহল আৰু আগফালে গুলপীয়া ৰঙৰ দাগ বা বিন্দু কিছুমানে ভৰি থাকে। হাতীৰ শৰীৰৰ পাছফালটো ভৰপূৰ এঢলীয়া আৰু লগধা। হাতীৰ ভৰিৰ পতাবোৰ ডাঠ, নখ মিহি আৰু চিকমিকীয়া। ইয়াৰ উপৰিও হাতীৰ আছে একোচা সুন্দৰ চুলি আৰু নোমেৰে সৈতে এডাল দীঘল নেজ। হাতীৰ গৰ্ভধাৰণ কাল প্ৰায় 18 পৰা 22 মাহ। হাতীয়ে 4 বা 5 বছৰ মূৰত এটা পোৱালি দিয়ে। হাতীয়ে কেতিয়াবাহে যজা পোৱালি জন্ম দিয়ে। জন্মৰ সময়ত পোৱালিৰ ওজন প্ৰায় 1 কিলোগ্ৰাম হয়। হাতীৰ পোৱালি জন্ম হোৱাৰ পাছতেই অতি সোনকালে ৰঙিয়াল আৰু টচভজীয়া হৈ পৰে। প্ৰথম অৱস্থাত অতি দ্ৰুতগতিত শাৰীৰিক বৃদ্ধি হয় আৰু সৰু পোৱালি এটাই কেইদিনমানৰ পাছতেই সৰু সুৰা যাত্ৰাত মাকৰ পাছে পাছে খোজকাঢ়ি যাব পৰা হয়। পোৱালিয়ে হাতীৰ প্ৰতি মাকৰ লগতে গোটেই জাকটো সতৰ্ক হৈ থাকে। পূৰ্ণ বয়স্ক মাইকী হাতী আৰু কম বয়সীয়া হাতীয়ে দলত একেলগে চৰে। পূৰ্ণতা প্ৰাপ্তিৰ পাছত মতা হাতীয়ে মাকৰ লগ এৰে। মতা হাতীয়ে কেতিয়াবা অকলশৰে বা আন সমনীয়া মতা হাতীৰ সৈতে দল গঠন কৰি চৰে। মাক আৰু পোৱালিৰ হাতীৰ দলত সাধাৰণতে 3জনীমান মাইকী হাতী পোৱালিৰ সৈতে থকা দেখা যায়। কেতিয়াবা অৱশ্যে 15জনীমান পূৰ্ণবয়স্ক মাইকী হাতীৰেও বৃহৎ দল গঠন কৰে। ধন্যবাদ।